নমস্কার মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, ভাইটি ভণ্টিসকল। আজি মই ক্লাছ টেনৰ অসমী আছামিজৰ সকলো নহয় মানে কেইটামান মই অসমীয়াৰ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। যদি ভাল পোৱা লাইক এটা কৰি দিবা আৰু যদি চেনেল আৰু ন'টিফিকেশ্যন পাই থাকিবলৈ ছাবস্ক্ৰাইব লৈ কৰি থবা। ব'লা এতিয়া মই প্ৰশ্নখিনিলে আগবাৰোঁ। প্ৰথমতে আছে কি ভাৱ বিষয়। এক নম্বৰতে দশম শ্ৰেণী শ্ৰেণীকোঠাত সোমোৱা শ্ৰেণী শিক্ষকগৰাকীৰ নাম কি? উত্তৰ, দশম শ্ৰেণী শ্ৰেণীকোঠাত সোমোৱা শ্ৰেণী শিক্ষকগৰাকীৰ নাম প্ৰকাশ গোস্বামী। খ নম্বৰতে আছে কি শ্ৰেণী শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো কি আছিল? উত্তৰ, শ্ৰেণী শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো আছিল এজন ব্যক্তিয়ে কেনেকৈনো নিজেই এজন উদ্যোগী ব্যক্তি হিচাপে গঢ়ি তুলিব। গ নম্বৰতে আছে কি এজন উদ্যোগী আৰু কৰ্ম নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধানটো কি? উত্তৰ, এজন উদ্যোগী আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা। ঘ নম্বৰ প্ৰশ্ন, এজন সফল উদ্যোগী হ'বলৈ কি কি গুণ প্ৰয়োজন? উত্তৰ, এজন সফল উদ্যোগী হ'বলৈ ধৈৰ্য আৰু একাগ্ৰতা, নিবনুৱাবতিতা, সমনিবনিতা, আত্মবিশ্বাস আৰু হাৰ নমনা। ঊন নম্বৰ, কোকা কোলা কোম্পানীৰ বিজ্ঞাপনটোত কোৱা কথাটো কি? উত্তৰ, কোকা কোলা কোম্পানীৰ বিজ্ঞাপনটো কোৱা কথাটো হৈছে ইট ক্ৰিকেট, স্লিপিং ক্ৰিকেট, ড্ৰিম ক্ৰিকেট, ড্ৰিম ক্ৰিকেট। প্ৰথম ছয় নম্বৰ প্ৰশ্ন, নাৰায়ণমুক্তি কোন? উত্তৰ, ইনফ্লুয়েন্সিং কোম্পানীৰ প্ৰতিষ্ঠাপক নাৰায়ণমুক্তি। দ্বিতীয় ছয় নম্বৰ প্ৰশ্ন, বিচিতে ছাৰক উদ্যোগী সম্পৰ্কে কি কৈছিল? উত্তৰ, বিচিতে ছাৰক উদ্যোগী সম্পৰ্কে কৈছিল উদ্যোগীসকল হ'ল এনে ব্যক্তি যিয়ে নিজে ব্যৱসায় বা উদ্যোগ আৰম্ভ কৰি কোনো বস্তু বা সেৱা বিক্ৰী কৰি নিজৰ জীৱিকা উলিওৱাৰ লগতে আনকো কৰ্মস্থান দিবলৈ সক্ষম হয়। বঘিয়া ছয় নম্বৰ প্ৰশ্ন, প্ৰথম অৱস্থাত উদ্যোগীয়ে কি কৰিবলৈ সাজু থাকিব লাগিব? উত্তৰ, প্ৰথম অৱস্থাত এজন উদ্যোগীয়ে জোতা চিলাই পৰা চেণ্ডেল পাত সকলো কৰিবলৈ সাজু থাকে। ছয় নম্বৰ প্ৰশ্ন, টমাছ আলফা এডিছনে ইলেক্ট্ৰিক বাল্ব তৈয়াৰ কৰাত বাৰে বাৰে বিফল হৈ কি কৈছিল? উত্তৰ, টমাছ আলফা এডিছনে ইলেক্ট্ৰিক বাল্ব তৈয়াৰ কৰাত বাৰে বাৰে বিফল হৈ কৈছিল মই বিফল হোৱা নাই, মাত্ৰ বুজিলোঁ যে 10,000 ধৰণে ই কাম নকৰে। ইতিমধ্যে এক নম্বৰ প্ৰশ্নখিনি মই ক'লোঁ, এতিয়া দুই নম্বৰলৈ যাওঁ, চমুকৈ বুজাই লিখা। ক নম্বৰটো হৈছে কি উদ্যোগী পুৰুষ শিক্ষাখনৰ সমান এলেহুৱা কাপুৰুষ নিচান। শিক্ষকগৰাকীয়ে কিয় এনেদৰে ক'লে বুজাই? উত্তৰ, উদ্যোগী পুৰুষ হিংসাখনৰ সমান এলেহুৱা কাপুৰুষ নিচান। শিক্ষকগৰাকীয়ে উত্তৰ কথাটো সিংহ আৰু কাপুৰুষৰ উপনাম ব্যৱহাৰ কৰি এজন উদ্যোগী বা কঠোৰ পৰিশ্ৰমিক মানুহৰ আচৰণ আৰু এজন এলেহুৱা বা অপেৰণাহীন মানুহৰ আচৰণৰ মাজত তুলনা কৰিছে। প্ৰথম অংশতেই কৈছে যে কঠোৰ পৰিশ্ৰম আৰু ৰিস্ক ল'বলৈ ইচ্ছুক উদ্যোগ মানুহ এজন সিংহৰ দৰে শক্তি আৰু সাহসৰ বাবে পৰিচিত শক্তিশালী আৰু সাহসী প্ৰাণী। এই তুলনাই বুজাইছে যে উদ্যোগী মানুহজনো এজন নিজৰ ধৰণে শক্তিশালী আৰু সাহসী আৰু নিজৰ দৃঢ়তা আৰু প্ৰচেষ্টাৰ জৰিয়তেই মহান কাম সমাধান কৰিবলৈ সক্ষম। দ্বিতীয় অংশটো কৈছে যে প্ৰেৰণাহীন আৰু কঠোৰ পৰিশ্ৰম নকৰাৰ এলেহুৱা মানুহ এজন কাপুৰুষ চিন। এই তুলনাৰ অৰ্থ হ'ল এলেহুৱা মানুহজন দুৰ্বল আৰু ভয়ংকৰ আৰু প্ৰত্যহীনৰ সন্মুখীন হ'বলৈ বা বিপদ ল'বলৈ ইচ্ছুক নহয়। ইয়াৰ পৰা ক'ব পাৰি যে এলেহুৱা কেৱল শাৰীৰিক নিশ্চয়তাৰ বিষয় নহয়, সাহস আৰু দক্ষতা অভাৱো। দুই নম্বৰ খ প্ৰশ্ন, সফল উদ্যোগী হ'বলৈ কিয় কঠিন? উত্তৰ, সফল উদ্যোগী হ'বলৈ কঠিন কাৰণ এজন সফল উদ্যোগী হ'বৰ বাবে লাগিব ধৈৰ্য, একাগ্ৰতা, নিয়মানুৱৰ্তিতা, সমানুৱৰ্তিতা, আত্মবিশ্বাস আৰু হাৰ নমনা মনোবৃত্তি। সকলোৰেই এই গুণবোৰৰ নাথাকে, সেইবাবে সফল উদ্যোগী হোৱাটো টান।
আজি মই ইমানেতে থৈছোঁ আৰু নেক্সট ভিডিঅ'ত মই বাকীখিনি প্ৰশ্ন উত্তৰখিনি দি দিম। আৰু দিয়াৰ লগতে তোমালোকে ছাবস্ক্ৰাইবটো কৰি থ'বা, যেতিয়াই মই দিওঁ ভিডিঅ' তেতিয়া তোমালোকে ন'টিফিকেশ্যন পোৱা। আজি ইমানেই, থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'।